নাপাইছো মোচনটো কিবা গালি পোৱাহে লাগিছে কম দিছে তোমাক এই চাহ চিনি পোৱা নাই যে ভলুকা বাঁহৰ কোপ যেতিয়া পৰিব নহয় তম মুখেৰে বাজ হৈ যাব কি হলো কি বলেছেন শুনা নাই এ ভুলুকা বা টুপুচ চুপুচ পৰিলে গম পাই গৈছে হোয়াট এই ব্যবহার আপনাদের থানায় ডেকে এনে এইরকম ব্যবহার করেন এ অসমীয়া মানুষের ভদ্রতা কি কলি তই ডাইৰেক্ট জাতিত ধৰিলি যে অধিকাৰৰ ওপৰত বাৰে বাৰে প্ৰশ্ন কৰি থাকিব নহলে ডিঙি জয় কৰাৰ সময় আপোনাৰ অপমান কৰাৰ অধিকাৰ নাই অপমান কি অপমান কৰিলো মই এটা অফিচাৰ মানুহ ৰেসপেক্ট এটা আছে ষ্টেটাছ এটা আছে পাৱাৰ দি কথা পাতিলে তাতে আপোনাৰ এনেকুৱা কথা কোৱাৰ অধিকাৰ নাই ন অধিকাৰৰ ওপৰত বাৰে বাৰে প্ৰশ্ন কৰি থাকিব নহলে ডিঙিত ধৰি চুচৰাই লকাপত সোমোৱাই আমি কি আপনি আমার চিনেন নাই আমি বাঙালির ইউথ লিডার একটা স্লোগান দেবো হাজার হাজার লোক চলে আসবে চারদিকে বন্ধ হয়ে যাবে এক দুই সপ্তাহ বন্ধ থাকবে বন্ধ মধ্যে খাওয়া না পায় সব অসমীয়া মরবে অসমীয়া মানে কি আপোনালোক অসমীয়া নহয় নেকি ইহঁতে নিজকে অসমীয়া বুলি নাভাবে স্যার আৰু নভবা কাৰণে মোৰ লগতে আমাৰ অফিচৰ বাকী অসমীয়াবোৰৰ ওপৰত সদায় সদায় মানসিক টৰ্চাৰ কৰে ইহঁতৰ এই মানসিকতাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব লাগিব স্যার প্ৰতিবাদ কৰক না দাদা দেখাইছে দেখিলে স্যার দম্ভ দেখিলে আমাৰ অসমতে থাকি আমাকে ধমকি দিবলৈ আৰম্ভ কৰিছে কিবা এটা কৰক স্যার কিবা এটা কৰক কৰিবই লাগিব এতিয়া মই ইয়াৰ পৰা ভদ্ৰতা শিকিব লাগিব হ্যাঁ শিখতে হবে শিকিব লাগিছে এজন মানে ভদ্ৰ মাষ্টৰ এতক্ষণ ধরে কথা বলছি ধরতে পারছিস না আমি কে মাস্টার নাকে আয় কোথায় ধরতে পারবি অসমিয়ার মগজ তো এই তই বাৰে বাৰে জাতিত ধৰি ধৰি কথা কৈ আছো যে লকাপত সোমাবলৈ মন গৈছে নেকি তোৰ বিনা দোষে লকাপে ঠকাবার আপনাদের অধিকার নেই যদি প্রমাণ করতে পারেন আমার দোষ আছে তাহলে দেখা যাবে মই কৈছো ভৰাই থোৱাচোন বেছি ভৰাই থোৱা তোমাৰ যেনেকে খং উঠিছে আজি মোৰ তেজ থলথলকে উতলিছে মই কৈছো প্ৰমাণ কৰি দিয়া ভৰাই দিয়া ইয়াক এই তোক কৈছো উঠ উঠ কৈছো নে বৈ কোথায় বহুত দিনৰ পৰা মানুহজনে মেণ্টেল টৰ্চাৰ কৰি আহিছে আৰু আপুনি ইমান দিন সহ্য কৰি আহিছে উপায় নাই স্যাৰ ভাতমুঠিৰ কাৰণে সহ্য কৰি আছো দুখ লাগে বহাগ বিহুত যেতিয়া ছুটি নিদিয়ে মাঘৰ বিহুত যেতিয়া অজুহাত দেখুৱাই দৰমহা কাটে আৰু কথাই কথাই যেতিয়া খাৰ খোৱা অসমীয়া বুলি ঠাট্টা কৰে খাৰ খাওয়া অসমীয়াকে খাৰ খাওয়া অসমীয়া বললে লজ্জা পেতেনি মাথা না থাকা অসমীয়া এমপ্লয় তুই একটা মাথা না থাকা অসমীয়া এমপ্লয় ওই দেখো সুস্মিতা তুমিও বাঙালি আমিও বাঙালি তুমি মাত্র আমার একটা কাম করে দাও কি খাম তুমি থানা স্টাফ গতিকে তুমি প্রেসের সামনে বলে দাও যে তপন বাবু মিথ্যা দোষে অসমীয়া পুলিশ টর্চার করতেছে কোন পুলিশে টর্চার করা বুলি কইতাম অসমীয়া পুলিশ বহুত সহ্য কৰি আছো আৰু কিন্তু নকৰো অসমতে আছ অসমৰে হাৱা পানী খাইছ আৰু অসমকে তাচিল্য কৰিছ বিনা দুখত বিনা কাৰণত প্ৰতিদিনে অসমীয়া এমপ্লয়ীখিনিক মানসিক অত্যাচাৰ কৰি আহিছে অসমখন যদি আপোন কৰি ল'বই নোৱাৰ অসমীয়াখিনিক যদি আপোন কৰি ল'বই নোৱাৰ কিয় আছ অসমত আসামে থাকার আমার অধিকার আছে কিহৰ অধিকাৰত অসমীয়া মানুহক অপমান কৰাৰ অসমীয়া মানুহক তাচিল্য কৰাৰ অসমীয়া মানুহক ভাবুকি দিয়াৰ এই ভুলুকা বাঁহৰ এই চাহ কোপ দিছো মই কৈছো হাৱা পানী চব পাছ হৈ গৈছে বিদায় কি অসমীয়া পুলিশে অত্যাচার করা বলে আমি খোয়া লাগে হ্যাঁ কয়ে দাও আচ্ছা হইলে কি হইব হাঙ্গামা লগাই দিমু কি রকম হাঙ্গামা আন্দোলন করুন ধর্ণা দিমু চারদিকে বন্ধ ঘোষণা করুন থানা ঘেরে হয়ে যাব দৌড়া অসমীয়া রাখি দিম অসমীয়া মানুহ সহজ সৰল তাৰ সুবিধা নলবি অসমীয়া মানুহ ভদ্ৰ আৰু নম্ৰ তাৰো সুযোগ নলবি আৰু যদি লৈছে মই কৈছো ভুলুকা বাঁহেহে জানিছে আমা লুটুৰ লকা ফুল তাক ভিতৰত হামাব লাগে কি বোলে অসমীয়াৰ এগেইনষ্টত আন্দোলন কৰে বন্ধ দিয়ে ধৰ্ণা দিয়ে অসমীয়া দৌৰাই দৌৰাই সাদাবি হা তোৰ কিমান দম আছে সাদা আমরা ইয়াত আছো সাদা সুস্মিতা তুমি না বাঙালি আমি বাঙালি কিন্তু আমার প্রথম পরিচয় হইছে আমি অসমীয়া আমার রক্তত খনকলতা আর মূলা গাভৰুৰ ৰক্ত আছে আমি অসমৰ হাৱা পানী খোৱা আমি অসমীয়া তহঁতৰ নিচিনা এচাম স্বাৰ্থপৰ মানুহৰ কাৰণে এই সুস্মিতাহঁতৰ নিচিনা মানুহবোৰ এনে বদনামী হয় শান্তিত থাকি ভাল পোৱা আমাৰ অসমীয়া জাতিটোৰ মাজত অশান্তিৰ বীজ সিঁচি দিছ তহঁতৰ নিচিনা এচাম চক্ৰান্তকাৰীয়ে আমাক মানসিকভাৱে পংগু কৰি পেলোৱাৰ চক্ৰান্ত চলাইছে ইহঁতে ফালি দিছো মই কৈছো ভুলুকা বাঁহলৈ মাথা ফালি দিছো ঐ অসমত থাকিবলৈ মন আছেনে নাই
আচ্ছা ঐ অসমত অসমীয়াৰ দৰে চলিবৰ ইচ্ছা আছে না তেনেহলে অসমীয়াৰ মূৰৰ ওপৰত উঠিবলৈ চেষ্টা নকৰিবি আৰু নেক্সট টাইম অসমীয়াৰ চকুত হৈ কথা ক'বলৈ সাহস নকৰিবি অসমৰে নিজৰ আপোন বুলি ভাবাৰ চেষ্টা কৰ আৰু নিজকে অসমীয়া বুলি ভাবাৰ চেষ্টা কৰ অসমত কেৱল অসমীয়াগিৰিহে চলিব তাৰ ওপৰত যদি যাবলৈ চেষ্টা কৰ সেই আগতোৱে ভুলুকা বাঁহ কি ভলুকা বাস আৰু অসমত কেৱল অসমীয়া গিৰিহে চলিব কি অসমীয়াগিৰি কি অসমীয়াগিৰি অসমীয়াগিৰি বেহাৰ বাৰী